চিত্ৰখন আচলতে মই আঁকিছোঁ, এখন এবষ্ট্ৰেক্ট আঁকিছোঁ। তাত মানুহৰ ভৰি আছে আৰু এফালে মই পানী দিম, পানীৰ ঢৌ, ওপৰতে আকাশখিনি থাকিব। যিদৰে মানে আমাৰ বানপানীৰ সমস্যাত দেখা গৈছে যে মানুহ ডুব গৈছে, বানপানীত বহু সমস্যাৰ সৃষ্টি হৈছে। মই নিজে বশিষ্ঠত থাকোঁ, বশিষ্ঠৰ গণেশ নগৰত থাকোঁ। আমি যেতিয়া আমাৰ মহাবিদ্যালয়লৈ অহা যোৱা কৰোঁ তেতিয়া পানীৰ মাজেৰে খোজকাঢ়ি যাওঁ। এদিন ৰাতিপুৱা গৈছোঁ, যোৱাৰ সময়ত ভালকৈ গৈছোঁ, একো অসুবিধা নাই। আহোঁতে কিন্তু পানী খচি খচি যোনবিলাক লেতেৰা বানপানী জাবৰ মাজেদি আহিবলগীয়া হৈছে। মই প্ৰথমবাৰ গুৱাহাটীত আছোঁ বানপানীৰ সময়ছোৱাত আৰু প্ৰথমবাৰ নিজে অনুভৱ কৰিছোঁ সেই সমস্যাখিনি। গতিকে তাৰেই মই এটা দৃশ্য দেখুৱাবলৈ চেষ্টা কৰিম। আৰু অসমবাসীলৈ মোৰ বিনম্ৰভাৱে অনুৰোধ, আপোনালোক য'তেই আছে, যোনে যেনেকৈ পাৰে যাতে বানপানীৰ সাহায্যত এমুঠ মানে ক্ষুদ্ৰ কিবা এটা আগবঢ়ায়, হয় যিমান পাৰে। আমিতো ষ্টুডেণ্টছ হয়, আমি আৰ্ট কৰিছোঁ, আমি এইটো ক'ব নোৱাৰোঁ যে বানপানীৰ সমস্যা সমাধান কৰিম বুলিতো একেবাৰে ক'ব নোৱাৰোঁ। আৰু চাগে মানে একেবাৰে একো আমি কণ্ট্ৰিবিউট কৰিব নোৱাৰিম। তথাপিও বহুতসকল ক্ষমতাশালী ব্যক্তি আছে যিসকলে সমস্যা সমাধানৰ প্ৰতি ক্ষুদ্ৰতে তেওঁলোকৰ কণ্ট্ৰিবিউশ্যন আগবঢ়াব পাৰে। তেওঁলোকৰ প্ৰতি মোৰ অনুৰোধ, আপোনালোকে যাতে আগবঢ়ায়, আমি যিমান পাৰোঁ চেষ্টা কৰিছোঁ। আৰু এইটো অনুষ্ঠান আয়োজিত কৰিছে তাৰ বাবে আমাৰ অসম ছাত্ৰ পৰিষদক অশেষ ধন্যবাদ। মই এটা কথা সুধিব বিচাৰিছোঁ, এখন চিত্ৰ আঁকিবলৈ যথেষ্ট সাধনাৰ প্ৰয়োজন হয় আৰু এইটো এটা শিল্প, শিল্পকলা হয়। গতিকে এই শিল্পকলাটোৰ সৈতে নিজৰ মনটোক স্থিৰ কৰি এটা পৰিৱেশত খাপ খুৱাই লৈ তেনেধৰণে তাক এটা সফল ৰূপ দিয়াটো যথেষ্ট কষ্টকৰ হয়, সকলোৰে বাবে সম্ভৱ নহয়। আপুনি কেতিয়াৰ পৰা এই গোটেই বিষয়টোৰ লগত জড়িত আৰু এই চিত্ৰৰ লগত যিটো শিল্পকৰ্ম, যিটো আচলতে মনৰ যিটো ধাৰণা, সেইটোক লৈ আপুনি কি কয়? সেইটোক লৈ মই ভাবোঁ চিত্ৰৰ বিষয়ে চৰ্চা আমাৰ অসমত, বিশেষকৈ অসমত, ভাৰততেই কম কিন্তু অসমত বিশেষকৈ বিশেষভাৱে কম। আৰু মই নিজে যেতিয়ালৈকে দ্বাদশ শ্ৰেণীলৈকে মই জনা নাছিলোঁ যে আমাৰ অসমত এখন অসম চাৰুকাৰু কলা মহাবিদ্যালয় বুলি চৰকাৰী চাৰুকাৰু কলা মহাবিদ্যালয় এখন আছে, ছেপাৰেটকৈ এখন আৰ্ট কলেজ আছে বুলি মই গম পোৱা নাছিলোঁ। ক্লাছ টুৱেলভ পাছ কৰাৰ পিছত মই এটা ইণ্টাৰভিউ চাইছিলোঁ টিভিত প্ৰশান্ত কলিতাৰ, আৰু এটা চাইছিলোঁ অনুপম শইকীয়া ছাৰৰ। তেখেতসকলৰ ইণ্টাৰভিউৰ জৰিয়তেহে মই গম পাইছিলোঁ যে আমাৰ অসমত এখন সুকীয়া আমাৰ চাৰুকাৰু কলা মহাবিদ্যালয় আছে যোনখন চৰকাৰে। আৰু তেতিয়া মই নাম ভৰ্তি প্ৰক্ৰিয়াৰ বাবে আবেদন জনাইছিলোঁ, মই এণ্ট্ৰেঞ্চ দিছিলোঁ আৰু ভাইভা দিছিলোঁ, তাৰপিছত মই ছিট পাইছোঁ। আৰু এই আপোনালোকৰ চেনেলৰ জৰিয়তে মই অসমসমূহ, অসমবাসীলৈ জনাব বিচাৰিম যে আমাৰ অসমত এখন অসম চাৰুকাৰু কলা মহাবিদ্যালয় বুলি চৰকাৰী এখন সুকীয়াকৈ কলাৰ মহাবিদ্যালয় আছে। আপোনালোক যিসকল ইচ্ছাকৃত নিশ্চয় আহিব, খুব ধুনীয়া শিক্ষাদান হয়। ধন্যবাদ।